Himanta dia apa tiba nih kemak? Himanta dia apa tiba? Himanta dia apa? Kali boleh nala ke? Himanta dia apa? Himanta tiri dia. Amar mota ada tuh Himanta tiri dia. Ini manusia nak kia sih jiwon tuh kawan baru. Kali mur goi ni tuh nih pisat lagi. Manusia nak suku mur okol goi ni tuh jadi ukur. দর্শক সকল আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ হিৰৰ হেন্দুৰ মুছিলেহে পাব অৰুণোদয় আসনি বিজেপি নেতাৰ বিৰুদ্ধে চৰম দুৰ্নীতিৰ অভিযোগ হিৰৰ হেন্দুৰ মুছিলেহে পাব অৰুণোদয় আসনি হিৰৰ হেন্দুৰ মুছিলেহে পাব অৰুণোদয় আসনি এটা ডাঙৰ খবৰ বিজেপি বুথ কমিটিৰ সভাপতি জয়দেৱ নাথৰ এই ভাবুকি দৰিদ্ৰক বঞ্চিত কৰি দুৰ্নীতিৰে প্ৰস্তুত কৰিছে অৰুণোদয় তালিকা কমলপুর সমষ্টির বীরদত্ত পঞ্চায়েতত দরিদ্র মহিলার প্রতিবাদ মুখ্যমন্ত্রী বিধায়কর হস্তক্ষেপ দাবি করে সাব্যস্ত করে প্রতিবাদ মুখ্যমন্ত্রী বিধায়কর হস্তক্ষেপ আর দাবি করে সাব্যস্ত করে প্রতিবাদ এটা ডাঙর খবর দুই নম্বর খবরটি হয়েছে এটা গুরুত্বপূর্ণ খবর হাজার হাজার পথপথার ব্যবসায়িক সরকারে দিব পঞ্চাশ হাজার টাকা কিদরে করব আবেদন সরকারে দিব আপনার পঞ্চাশ হাজার টাকা ক্ষুদ্র ব্যবসায়ীসকললৈ কেন্দ্রীয় সরকারের অভিলাষী আসনি পটপথর ব্যবসায়িক সরকারে দিব পঞ্চাশ হাজার টাকার ঋণ ফল মূল পাচলি বিক্রেতা পান তামোলর দোকানি নাপিত ধুবাসকলে কৰিব পাৰিব এই আসনির বাবে আবেদন পি এম স্বনিধি আসনির জড়িয়ে পটপথর ব্যবসায়ী লাভ কৰিব এই সুবিধা পি এম স্বনিধি ডট মহুয়া ডট জি ও ভি ডট ইন ওয়েবসাইটত আবেদন কৰিব পাৰিব এটা গুরুত্বপূর্ণ খবর যদি আপনি ব্যবসায় করিম বলে ভাবিছে যদি আপনি ফল মূল পাচলি বিক্রেতা পান তামোলর দোকানী বা নাপিত বা ধুবা তেনেহলে আপনাদের এই আসনির বাবে আবেদন করবলে পারিব আর এই আসনি আবেদন করার পাছতে পঞ্চাশ হাজার টাকা আপনাদের লাভ করবলে পারিব আপনাদের এই আসনির বাবে আবেদন জানাবলে হলে পি এম সভানিধি ডট মহুয়া ডট জি ও ভি ডট ইন ওয়েবসাইটত আবেদন করব পারিব ইয়াৰ লগতে দৰ্শকসকল তিন নম্বৰ খবৰটি হৈছে সাৰি নাযাব এজনো চুকে কোণে লুকাই থকা অবৈধ স্বামীক বিচাৰি আৰক্ষীৰ অভিযান নাবালিকা বিয়া কৰোৱা হাজাৰ হাজাৰ জালত পৰিব আৰক্ষীৰ বাল্যবিবাহৰ বিৰুদ্ধে কোনো কাৰণতে বন্ধ নহয় অভিযান নিয়ন্ত্ৰণভাৱে চলি থাকিব বাল্যবিবাহ বিৰোধী অভিযান এই পৰ্যন্ত তিনি হাজাৰ পোন্ধৰজন নাবালিকা বিয়া কৰোৱা স্বামীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ইজনৰ পিছত সিজন স্বামী জালত পৰিছে আৰক্ষীৰ দুহেজাৰ ছাব্বিছ চনলৈকে চলি থাকিব এই অভিযান বহু স্বামী আত্মসমৰ্পণ কৰিছে আৰক্ষীৰ থানাত পুনৰ টুইটযোগে ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বহু স্বামী আত্মসমৰ্পণ কৰিছে বুলিও হিমন্ত বিশ্ব শৰ্মাই টুইটাৰত টুইট কৰা দেখা পাইছোঁ নাবালিকা বিয়া কৰোৱা হাজাৰ হাজাৰ স্বামী জালত পৰিব আৰক্ষীৰ নাবালিকা বিয়া কৰোৱা হাজাৰ হাজাৰ আৰক্ষী বৰ্তমান বহু স্বামী আৰক্ষীৰ বৰ্তমান জালত পৰিছে এটা ডাঙৰ খবৰ নিৰন্তৰভাৱে চলি থাকিব বাল্যবিবাহ বিৰোধী অভিযান ইয়াৰ লগতে দৰ্শকসকল চাৰি নম্বৰ খবৰটি হৈছে এটা বিগ ব্ৰেকিং নিউজ ছোৱালীৰ বিবাহৰ বয়সৰ বৈধ সীমাৰেখা একৈছ বছৰলৈ বৃদ্ধিৰ প্ৰস্তাৱ কেন্দ্ৰীয় কেবিনেটৰ এটা ডাঙৰ খবৰ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে দেশত ছোৱালীৰ বিবাহৰ বয়সৰ বৈধ সীমাৰেখা ওঠৰ বছৰৰ পৰা একৈছ বছৰলৈ বৃদ্ধি কৰাৰ বাবে এক প্ৰস্তাৱ গ্ৰহণ কৰিছে কেন্দ্ৰীয় কেবিনেটে মূলতঃ ল'ৰা আৰু ছোৱালীৰ বিবাহৰ বৈধ বয়স একে কৰাৰ ক্ষেত্ৰত কেন্দ্ৰীয় কেবিনেটে এই প্ৰস্তাৱ গ্ৰহণ কৰিছে বুলি জানিব পৰা গৈছে কেন্দ্ৰীয় চৰকাৰে এতিয়া বাল্যবিবাহ প্ৰতিৰোধী আইন দুহেজাৰ ছয়ৰ সংশোধনী বিধেয়ক সংসদত উত্থাপন কৰাৰ সম্ভাৱনা আছে ইয়াৰ উপৰি কেন্দ্ৰীয় চৰকাৰে বিশেষ বিবাহ আইন আৰু ব্যক্তিগত আইন যেনে হিন্দু বিবাহ আইন ঊনৈছশ পঁচপন্নৰো সংশোধনী প্ৰস্তাৱ আনিব বুলি জানিব পৰা গৈছে উল্লেখযোগ্য যে দেশত বাল্যবিবাহ ৰোধ কৰাৰ বাবে বিভিন্ন পক্ষই কেন্দ্ৰীয় চৰকাৰক ছোৱালীৰ বৈধ বিবাহৰ উপযুক্ত বয়স ল'ৰাৰ সমানে একৈছ বছৰলৈ বৃদ্ধি কৰাৰ বাবে আহ্বান জনাই আহিছিল ইয়াৰ লগতে দৰ্শকসকল পাঁচ নম্বৰ খবৰটি হৈছে উচ্ছেদ বন্ধ নহয় এইবাৰ বি টি আৰত চলিল বুলডোজাৰ এটা ডাঙৰ খবৰ বন্ধ নহয় হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ উচ্ছেদ অভিযান এইবাৰ বি টি আৰত চলিল প্ৰশাসনৰ বুলডোজাৰ অবৈধ বেদখলকাৰীৰ বিৰুদ্ধে চলালে উচ্ছেদ অভিযান
বুলডোজার লগাই ভাঙি পেলোৱা হল অট্টালিকা। গোসাঁইগাঁও ৰাজহ চক্ৰৰ পলাশগুৰিত এই উচ্ছেদ অভিযান আৰম্ভ কৰিছে। আব্দুছ সত্তাৰ মিয়া নামৰ এজন লোকে বেদখল কৰিছিল প্ৰায় 300 বিঘা ভূমি। বেদখলকৃত ভূমিত স্থাপন কৰিছিল চাহ বাগিচা। বাগিচাখনত প্ৰায় 300 আদিবাসী পৰিয়ালে কাম কৰি নিৰ্বাহ কৰি আছিল জীৱন। ইয়াৰ লগতে দৰ্শকসকল, 6 নম্বৰ খবৰটি হৈছে পুনৰ মাদ্ৰাছা মছজিদৰ ওপৰত চলিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ বুলডোজাৰ, সাজু বিশাল আৰক্ষী বাহিনী। পুনৰ মাদ্ৰাছা মছজিদত চলিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ বুলডোজাৰ। অবৈধ বেদখলকাৰীৰ বিৰুদ্ধে নৌ চিম্পেথী হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ। শোণিতপুৰৰ বুঢ়াচাপৰিত উচ্ছেদৰ বাবে সাজু আৰক্ষী বাহিনী, শ শ বুলডোজাৰ। উচ্ছেদৰ জাননী পোৱাৰ পাছতেই হাহাকাৰ লাগিছে বেদখলকাৰীৰ মাজত। নিজ হাতেই ভাঙি পেলাইছে ঘৰ। বাল্যবিবাহৰ আতংকৰ মাজতেই চলিব প্ৰশাসনৰ উচ্ছেদ অভিযান। পুনৰ মাদ্ৰাছা মছজিদত চলিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ বুলডোজাৰ, এটা ডাঙৰ খবৰ। ইয়াৰ লগতে দৰ্শকসকল, 7 নম্বৰ খবৰটি হৈছে আকৌ জালত পৰিল কাজি। পুনৰ আৰক্ষীৰ জালত পৰিল নাবালিকা বিবাহ সম্পন্ন কৰা কাজি। বাল্য বিবাহ কৰোৱাৰ অভিযোগত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে কাজি শ্বাহজাহান আলীক। ধৰ্মশালাৰ ঘিউমাৰী অঞ্চলৰ পৰা গ্ৰেপ্তাৰ কৰে কাজি শ্বাহজাহান আলীক। হিমন্ত বিশ্ব শৰ্মা চৰকাৰে দিয়া অৰুণোদয় নালাগে স্বামীক গ্ৰেপ্তাৰ হোৱা মহিলাসকলক। কেৱল স্বামীক ঘূৰাই দিবলৈ দাবী হিমন্ত চৰকাৰক। মুখ্যমন্ত্ৰী হিমন্ত বিশ্বৰ বিৰুদ্ধে প্ৰচণ্ড ক্ষোভ ক্ষুব্ধ মহিলাৰ। ইয়াৰ লগতে দৰ্শকসকল, 8 নম্বৰ খবৰটি হৈছে মুছলমানৰ বিয়াত ডি জে বজাব নোৱাৰিব, ফুটাব নোৱাৰিব আতচবাজি। মুছলমানৰ বিয়াত ডি জে বজাব নোৱাৰিব, আতচবাজি ফটকা ফুটাই ফূৰ্তি কৰিব নোৱাৰিব মুছলমানৰ বিয়াত। দৰা ঘোঁৰাত উঠিব নোৱাৰিব মুছলমানৰ বিবাহত। এই নিয়ম অমান্য কৰিলেই সহায় লোৱাৰ হ'ব আৰক্ষীৰ। 112 ফোন কৰি লগে লগে ডি জে বজোৱা পৰিয়ালৰ বিৰুদ্ধে লোৱা হ'ব ব্যৱস্থা। বিবাহৰ বাবে উলিয়াব নোৱাৰিব শোভাযাত্ৰা। এই কট্টৰ নিয়ম বান্ধি দিছে উত্তৰ প্ৰদেশৰ বাগপটৰ এটা পঞ্চায়তত। মুছলিম ধুবী সম্প্ৰদায়ৰ এটা পঞ্চায়ত গ্ৰহণ কৰা হৈছে এই কঠোৰ সিদ্ধান্ত। যদি কোনো লোকে এই সিদ্ধান্ত অমান্য কৰে তেন্তে সেই বিবাহৰ কোনো খাদ্য গ্ৰহণ নকৰে ৰাইজে। আনকি যৌতুক পথাও বন্ধ কৰিছে এই পঞ্চায়তখনে। কাৰণ যৌতুক দিয়া আৰু লোৱা দুয়োটাই অপৰাধ বুলি গণ্য কৰিছে পঞ্চায়তখনে। এটা ডাঙৰ খবৰ। ইয়াৰ লগতে দৰ্শকসকল, 9 নম্বৰ খবৰটি হৈছে এতিয়াৰ পৰা গাখীৰ দিয়া জন্তুৰ মৃত্যুত পশুপালকসকলে লাভ কৰিব 40,000 টকা। দেশৰ গ্ৰামাঞ্চলত পশুপালন আয়ৰ এক প্ৰধান উৎস হিচাপে আত্মপ্ৰকাশ কৰিছে। বহু পৰিমাণে গৰু ম'হ পালনৰ ওপৰত কৃষকৰ জীৱিকা নিৰ্ভৰশীল। এনে পৰিস্থিতিত গাখীৰ দিয়া জীৱ জন্তুৰ মৃত্যুৰ লগে লগে তেওঁলোকৰ সন্মুখত এক বৃহৎ অৰ্থনৈতিক সংকটৰ সৃষ্টি হয়। উল্লেখ্য যে 2022 চনত লম্পি ভাইৰাছৰ বাবে উত্তৰ ভাৰতত বৃহৎ সংখ্যক জীৱ জন্তুৰ মৃত্যু হৈছিল। আটাইতকৈ ভয়াৱহ পৰিস্থিতি হৈছে ৰাজস্থানত, য'ত জীৱ জন্তুৰ মৃতদেহ পুতিবলৈ মাটি কম আছিল। এনে পৰিস্থিতিত ৰাজস্থান চৰকাৰে গোপালকসকলৰ বাবে এক অতি গুৰুত্বপূৰ্ণ আঁচনি উলিয়াইছে। গোপালকসকলৰ বাবে কামধেনু বীমা যোজনা আৰম্ভ কৰাৰ কথা ঘোষণা কৰিছে। এই আঁচনিৰ অধীনত গাখীৰ দিয়া জীৱ জন্তুৰ মৃত্যুৰ সময়ত ক্ষতিপূৰণ দিয়া হ'ব। লাম্পি ভাইৰাছৰ দৰে যিকোনো মাৰাত্মক ৰোগত আক্ৰান্ত হৈ মৃত্যু হোৱা গাখীৰ দিয়া জীৱ জন্তুৰ মৃত্যুত 40,000 টকা দিয়া হ'ব। দৰ্শকসকল, 10 নম্বৰ খবৰটি হৈছে হিন্দু এলেকাত মুছলমানক দোকান বিক্ৰী নকৰাৰ বাবে 25,000 টকাৰ জৰিমনা। হিন্দু এলেকাত মুছলমানক দোকান বিক্ৰী নকৰাৰ বাবে 25,000 টকাৰ জৰিমনা। গুজৰাট উচ্চ ন্যায়ালয়ে জৰিমনা বিহিলে এজন হিন্দু ব্যক্তিক। উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ বীৰেণ বৈষ্ণৱৰ আদালতে এই জৰিমনা বিহাৰ নিৰ্দেশনা দিয়ে। 2020 চনত এই বিষয়ে গুজৰাট উচ্চ ন্যায়ালয়ত আবেদন কৰা হৈছিল। অধিবক্তা জয়ৰাজ চৌহান আৰু অলকেশ এন শ্বাহে আবেদনকাৰীৰ হৈছে যুক্তি প্ৰদৰ্শন কৰিছিল। হিন্দু এলেকাত মুছলমানক দোকান বিক্ৰী নকৰাৰ বাবে 25,000 টকাৰ জৰিমনা। গুজৰাট উচ্চ ন্যায়ালয়ে জৰিমনা বিহিলে এজন হিন্দু ব্যক্তিক। এটা ডাঙৰ খবৰ।
ইয়াৰ লগতে 11 নম্বৰ খবৰটি হৈছে বাল্য বিবাহৰ বাবে দায়ী কোন। দৰিদ্ৰতা অভাৱে পিষ্ট কৰা পিতৃ-মাতৃৰ ওচৰত নাছিল উপায়। অভাৱত পৰি বহু ছোৱালীক বিয়া দিছিল মাক দেউতাকে। কোভিড মহামাৰীয়ে 3 গুণ বৃদ্ধি কৰিলে বাল্য বিবাহৰ সংখ্যা। অৰ্থনৈতিক সংকট আৰু সামাজিক অচলাৱস্থাই জুৰুলা কৰিছিল ৰাজ্য। ক'ৰবাত মাক দেউতাকৰ মৃত্যু, ক'ৰবাত শিক্ষাৰ স্থবিৰতা, খাদ্য সংকট ইত্যাদি বহু কাৰণত হাজাৰ হাজাৰ নাবালিকা বিয়াত বহিবলগীয়া হৈছিল। মহামাৰীৰ প্ৰভাৱ সমগ্ৰ বিশ্বত পৰিছিল, কিন্তু ভাৰতবৰ্ষই এতিয়াও পুনৰুদ্ধাৰ কৰিব পৰা নাই অৰ্থনৈতিক সংকট। ইয়াৰ বাবে দায়ী কোন? বিভিন্নজনে বিভিন্ন মন্তব্য কৰিছে। অসম, মধ্যপ্ৰদেশ, বিহাৰত সৰ্বাধিক বাল্য বিবাহৰ ঘটনা সংঘটিত হৈছে। মধ্যপ্ৰদেশত প্ৰথম স্থান, দ্বিতীয় স্থানত আছে অসম, বিহাৰত তৃতীয় স্থান। জিৰ' প্ৰিফাৰেন্স, নো চিম্পেথি, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বাল্য বিবাহ বিৰোধী অভিযান 2026 চলাব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি আপোনালোকৰ খবৰকেইটা শুনি ভাল লাগিছে, তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু এনেধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।